বিগত কিছুদিনত বহু কেইগৰাকী ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ ৰাজনৈতিক নেতাৰ সোঁত বহিছে অসমলৈ, আৰু অসমৰ হঠাৎ গুৰুত্ব বাঢ়িল কিয় বা কিয় বাঢ়িছে সেয়া নিশ্চয়কৈ অসমৰ বাবে এটা শুভ লক্ষণ যে অসমৰ গুৰুত্ব বাঢ়িছে। কিন্তু হঠাৎ এই পলিটিকেল যি এক কুচকাৱাজ আৰম্ভ হৈছে সেয়া 2024ৰ টাৰ্গেট লৈ এই আখৰাবোৰ নেকি কৰবাত? মই টি এম চিৰ প্ৰতিনিধিগৰাকী আছে, তেওঁক সুধিম যে 24 আগত লক্ষ্য লৈ পেলাই এই ধৰণৰ তৎপৰতাবোৰ বাঢ়িছে নেকি? নাই, মই আগতেই কৈছোঁৱেই যে এই তৎপৰতাটো 24ৰ নিৰ্বাচন কেন্দ্ৰিক তৎপৰতা বুলি মই নকওঁ। এয়া ৰাইজৰ তৎপৰতা, ৰাইজে বিচাৰিছে কাৰণে, ৰাইজে পৰিত্ৰাণ বিচাৰিছে কাৰণে ৰাজনৈতিক কৰ্মীসকল বা ৰাজহুৱা মানে ৰাইজৰ লগত কাম কৰা দলসমূহ, সংগঠনসমূহ বা ৰাজনৈতিক দলসমূহ বা মানুহবিলাক আগবাঢ়ি আহিছে। মই এতিয়া দুটা কথা এই মুহূৰ্তত কোঁৱৰ ডাঙৰীয়াই যিটো কথা কৈছে, লক্ষ্যজ্যোতি কোঁৱৰ ডাঙৰীয়াই যিটো কথা ক'লে আৰু ডক্টৰ নিহাৰকুলীয়া ডাঙৰীয়াই দুটা খুব গুৰুত্বপূৰ্ণ কথা কৈছে। মই কোঁৱৰ ডাঙৰীয়াই লক্ষ্যতাই কোৱা কথা এটাত মই ক'ব খুজিছোঁ যে যিটো বিজেপিৰ যিটো তেখেতে এটা ধাৰণা এটা দিছে যে যদি ভাৰতবৰ্ষত তিষ্টি থাকিব লাগে, ৰাজনৈতিকভাৱে তিষ্টি থাকিব লাগে, তেনেহ'লে মেইনলেণ্ড ইণ্ডিয়া বুলি আমি যাক কওঁ, হিন্দী বেল্ট বুলি কয়, বহুতে কাও বেল্ট বুলি কয়, ইউপি বিহাৰ এই গোটেই বেল্টখিনিক লৈ পেলাই তাত যদি এটা দবদবা নাথাকে তেনেহ'লে ৰাজনৈতিক দলসমূহে তাত উত্থান কৰিব নোৱাৰে, মানে আপুনি তাত মানে দেশখন চলাব নোৱাৰে। এতিয়া তাৰ মই এটা সৰুকৈ এটা মই ঠিক বিৰাট সমীক্ষা নহয়, মই এটা সৰু উদাহৰণ মানে দেখিছোঁ যে এজন মানে ভোটাৰ হিচাপে, সাধাৰণ নাগৰিক হিচাপে, যে আপুনি এতিয়া বিজেপি দলটোত চাওক, বিজেপি দলে 2017 চনত ইউপিত কিমান পাইছিলে, 325টা ছিট তেওঁলোকে জিকিছিলে। এইবাৰ কিন্তু বিজেপি দলে তাত 255টা ছিটহে জিকিছে। গতিকে কথাটো হ'ল কি, তেওঁলোকে তাত ফলডাউন কৰিছে। আপুনি যদি বিহাৰলৈকে যায়, বিহাৰত মেইন অপজিশ্যন পাৰ্টি আৰ জে ডি কিন্তু ছিংগল লাৰ্জেষ্ট পাৰ্টি, 75টা ছিট তেওঁলোকে জিকিছে। বিজেপিয়ে এটা কেন্দ্ৰীয় দল, কেন্দ্ৰীয় কেন্দ্ৰত থকা স্বত্তেও কিন্তু জে ডি ইউৰ লগত এলায়েন্স কৰি পেলাই কিবাকিবিকৈ চৰকাৰখন বনাইছে। গতিকে আমি এইটো চাব লাগিব যে মানে হিন্দী বেল্টতো য'ত তেওঁলোকে কয় যে আমি মানে ইয়াত মানে আমি ৰাজ কৰিছোঁ বা ইয়াত আমি আমাৰ উত্থান হৈছে, তাতো কিন্তু ক্ৰমান্বয়ে কিন্তু কমি আহিছে, তেওঁলোকৰ পপুলাৰিটি কমি আহিছে আৰু ৰাইজে তেওঁলোকক তাৰ পৰা আঁতৰাব বিচাৰিছে। বাকী মই ৰাজ্যসমূহৰ কথা নকওঁ, আপুনি যদি ছাউথ ইণ্ডিয়াত যায়, আপুনি যদি তামিলনাডুত চায়, আপুনি যদি কেৰেলাত চায়, আপুনি যদি অন্ধ্ৰপ্ৰদেশত চায়, আপুনি যদি তেলেংগানাত চায়, তাত প্ৰায় বিজেপি শূন্য বুলিয়ে ক'ব লাগিব। আৰু দক্ষিণৰ মানুহবোৰ আমি এনেই এটা কথা আছে যে তেওঁলোকে অলপ পঢ়া শুনা কৰা এটা মানুহ বুলি কোৱা যায়, গতিকে মই দক্ষিণ ভাৰতত বহু বছৰ থাকি আহিছোঁ, তাত পঢ়া শুনা কৰিছোঁ, গতিকে তাত বিজেপি প্ৰায় শূন্য। গতিকে মই ভাবোঁ যে ক্ৰমান্বয়ে কিন্তু বিজেপিৰ যিটো এটা পৰিৱৰ্তনত ধৰোঁ, তেওঁলোকে মই আৰম্ভণিতে কৈছোঁ, তেওঁলোকে কিছুমান প্ৰতিশ্ৰুতি দিছিল, সপোন দেখুৱাইছিল। ময়ো এজন ডেকা মানুহ হিচাপে, এটা সপোন দেখিছিলোঁ, নিশ্চয় দেখিছিলোঁ। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিখিনি কথা কৈছিল, 2 কোটি চাকৰিৰ কথা কৈছিল, 15 লাখ টকাৰ কথা কৈছিল, একাউণ্টত সোমাব বুলি কৈছিল, মই এটা বিৰাট সপোন দেখিছিলোঁ। কিন্তু আজি মই সেই সপোন কিন্তু মোৰ ভংগ হৈছে, এজন ৰাজনৈতিক কৰ্মী হিচাপে নহয় এজন ডেকা মানুহ হিচাপে। আৰু 2 নম্বৰ কথা হয়, আৰু এটা কথা মই কৈ দিব খুজিছোঁ যে বিজেপি চৰকাৰখনে এই যিটো নিহাৰ কলিতা ডাঙৰীয়াই ক'লে যে কেইটামান প্ৰশ্ন, তেওঁ প্ৰশ্নকেইটা সুধিছে, সেই প্ৰশ্নৰ উত্তৰো আমাৰ হাতত আছে যে বিজেপি কেন্দ্ৰীয় চৰকাৰখনে, অসমতো যিহেতু বিজেপি চৰকাৰ আছে, আমি কি পালোঁ আৰু কি নাপালোঁ লৈ যি ধৰণে 16ত চৰকাৰ গঠন কৰিছিলে ভাৰতীয় জনতা পাৰ্টীয়ে, উত্তৰ বিচাৰি তেওঁলোকে এটা ঢৌৰ সৃষ্টি কৰিছিলে, বা 14ত যি এটা ঢৌৰ সৃষ্টি হৈছে, সেই ঢৌৰ নিশ্চয় আপোনালোকে সেই ধৰণৰ এটা ঢৌৰ সৃষ্টি কৰিলেহে ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ সন্মুখত আপোনালোকে থিয় দিব হয়তো পাৰিব নে কি কয়? নাই, মই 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 মাজত এই কথাটো ক'ব গৈছোঁ, মই নিহাৰ কলিতা ডাঙৰীয়াই সেই কথাটো উত্তৰটো দি লওঁ। সেইটো হৈছে কি যে আপুনি যদি চাই যে 2015 চনত মানে 15 চনৰ পিছত যেতিয়া হেৰিয়ে আমাৰ স্পেচিয়েল ৰাজ্যৰ যিটো ষ্টেটাছ, এইটো যি বিশেষ ৰাজ্যৰ যিটো মৰ্যাদা, এইটো গুচাই দিয়াৰ ফলত আমি 9,000 কোটি টকা বছৰেকত আমি লছ কৰিলোঁ। এইটো কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্ত। আমি এতিয়াও 2,400 কোটি টকা, 2,400 কোটি টকা বানপানী সাহায্যৰ নামত আমি কেন্দ্ৰৰ পৰা পাবলৈ আছে, সম্ভৱতঃ চোৱা হয়তো নাই, নিৰ্বাচনলৈ নিৰ্বাচনত জয় হৈ আহিছে লক্ষ্য কৰে ক'ব। মই আপ প্ৰতিনিধিগৰাকী আৰু এটা শ্ৰমিক এই কথাটো মই এটা লাইন মাত্ৰ কৈছোঁ, এই কথাটো ৰাইজক চুইছেনে চোৱা নাই, এই কথাটো কিন্তু ৰাইজৰ ওচৰত বিচাৰাধীন। আৰু ৰাইজে মই কৈছোঁ ইতিমধ্যে যে ক্ৰমান্বয়ে কিন্তু বিৰোধী শক্তিক, যিখিনি মানুহে চৰকাৰৰ হঠকাৰিতাৰ বিৰুদ্ধে মাত মাতি আহিছে, বিৰোধী শক্তিক কিন্তু ৰাইজে বিচাৰিছে। আৰু সেইকাৰণে হয়তো বিৰোধীত আপুনি যদি চাই বহুকেইটা দল হেৰি হৈছে, আৰু
সরকারের যখন যে দলে বনাইছে অকলে নাই, বিজেপি আছে, এজিপি আছে, ইউপিপিএল আছে, হাগ্রাবা মহিলারও আছে, প্রমোদ বড়ো আছে, আরে কোকরাঝারতে দুটা দল বিরতির সময় হয়েছে, বিরতির পিছন আপনার প্রতিনিধিগুলোর ওর যান।